নিজকে শরীরে বারম্বার রেপি পাছত জুইত আত্মজা দুটাকৈ সিলিন্ডার বিস্ফোরণ করি নিজকে হত্যা এমসি উত্তীর্ণ মেধাবী যুবকর এই চাঞ্চল্যকর আত্মহত্যা গুৱাহাটীৰ পাঞ্জাবাৰীত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা তেজে কৰাল মৰা মজিয়াত ছাই হৈ পৰি থাকিল যুৱকজনৰ মৃতদেহ দৃশ্য অতি বিভৎস আমি বৰ্ণনা কৰিব নোৱাৰাকৈ এই দৃশ্য অতিকে নিদাৰুণ আত্মহত্যা 39 বছৰীয়া এম চি এ পাছ প্ৰণয় ছেত্ৰীৰ পাঞ্জাবাৰীৰ মেংগেলেনৰ হাউচ নম্বৰ 4 সংঘটিত হ'ল এই ভয়ংকৰ ঘটনা এম চি এ উত্তীৰ্ণ হৈও সংস্থাপন পোৱা নাছিল প্ৰণয়ে যাৰ ফলত ক্ৰমাৎ হৈ পৰিছিল সুৰা আৰু ড্ৰাগছৰ আসক্ত অৱসৰপ্ৰাপ্ত পিতৃৰ পৰা হাত খৰচ বিচাৰিব লগা হৈ মানসিকভাৱে ভাঙিও পৰিছিল প্ৰণয় কিন্তু ইয়াৰ পৰিণতিত নিজকে ইমান নৃশংসভাৱে নিঃশেষ কৰি দিব বুলি কল্পনাও কৰা নাছিল পৰিয়ালৰ লোকে চিনাকি দোকানীক প্ৰণয়ে কৈছিল নিজকে শেষ কৰি দিয়াৰ কথা কিন্তু শুকুৰবাৰে সন্ধিয়া কোৱা কথাষাৰ কিছু ঘণ্টাৰ পাছতেই সত্যত পৰিণত হ'ব বুলি কল্পনাও কৰিব পৰা নাছিল কোনেও আমি সোধপোছ কৰি সাক্ষীবাদীৰ পৰা জনা গ'ল যে ল'ৰাজন হাইলি এডুকেটেড বি এছ চি এম চি এ তেওঁ চাকৰি বাকৰি পোৱা নাই গতিকে ফাৰ্ষ্ট ষ্টেচনত আছিলে আৰু টকা পইচা মা দেউতাকৰ পৰা নি পেলাই আগৰ পৰাই তেওঁ ড্ৰাগছ এডিক্টেড ড্ৰাগছ ভাং মদ এইবিলাক খোৱা বুলি আমি গম পাইছোঁ ওচৰ চুবুৰীয়া দোকানীক কালি ৰাতি সোধপোছ কৰি দেখা গ'ল যে তেওঁলোকৰ কৈছে যে মই আৰু জীয়াই নাথাকিম আত্মহত্যা কৰিম কিমান হতাশ হলে নিজকে ইমান নৃশংসভাৱে হত্যা কৰিব পাৰে কোনো লোকে এই ঘটনা এতিয়া চিন্তাত পেলাইছে সকলোকে গোপাল শিলৰ ৰিপৰ্ট প্ৰাগ নিউজ